আমি দেখি থাকোঁ যে বিভিন্ন প্ৰাইভেট চাকৰি আহি থাকে আৰু সেই প্ৰাইভেট চাকৰিবিলাক ইমেইলৰ দ্বাৰা আমি এপ্লাই কৰোঁ অৰ্থাৎ ইমেইলত আমাৰ নিজৰ যি বায়'ডাটা আছে সেই বায়'ডাটাখন সেন্ড কৰি দিওঁ কিন্তু যেতিয়া ইমেইলত নিজৰ বায়'ডাটাখন সেন্ড কৰি দিওঁ তাৰ লগত কিন্তু কিছুমান কথা লিখি দিব লাগে যদি লিখি দিয়া হয় তেতিয়াহ'লে যিজন ব্যক্তিয়ে আপোনাৰ ইমেইলটো পায় তেখেতে সেই ইমেইল আইডিটো চোৱাৰ লগে লগে কি পোষ্টত এপ্লাই কৰিছে তেখেতৰ চকুত পৰে বা তেখেতে তেতিয়া গম পাই যায় ডিটেইলছটো আৰু আজি এই ভিডিঅ'টোত আপোনালোকে যেতিয়া এনেধৰণৰ প্ৰাইভেট চাকৰি এপ্লাই কৰে তেতিয়া যেতিয়া ইমেইলত নিজৰ বায়'ডাটা এখন সেন্ড কৰি দিয়ে বায়'ডাটাৰ লগত কি কি লিখি দিব লাগে তাকেই মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু ভিডিঅ'টো শেষৰলৈকে চাব পাৰে পোনপ্ৰথমে আপোনালোকে নিজৰ যি ইমেইল আইডিটো খুলি ল'ব আৰু এনেধৰণৰ স্ক্ৰীনত দেখাৰ দৰে এটা ইণ্টাৰফেচ দেখা পাব য'ত ফৰ্ম বুলি যিটো লিখা আছে ফৰ্মত আপোনালোকৰ নিজৰ যি ইমেইল আইডিটো সেইটো লিখা থাকিব যিটোৰ দ্বাৰা আপোনালোকে এপ্লাই কৰিব বিচাৰে আপোনালোকৰ এইটো কিন্তু নিজৰটো লিখা থাকিব ইয়াৰ পিছত টু বুলি এটা অপশ্যন দেখা পাব যি স্ক্ৰীনত দেখা পাইছে আৰু টুত আপোনালোকে যেতিয়া এডভাৰটাইজমেণ্ট যিকোনো প্ৰাইভেট কোম্পানীৰ আহে তাত যিটো অফিচিয়েল তেওঁলোকে ইমেইল আইডি দিয়া আছে সেই ইমেইল আইডিটোত এই টু অপশ্যনটোত আপোনালোকে টাইপ কৰি দিব আৰু এই সাবজেক্ট যেটো দেখা পাইছে আৰু আপোনালোকে নিজে যেটা ইমেইল আইডিটো খুলিব তাতো আপোনালোকৰ দেখা পাব এই সাবজেক্ট অপশ্যনটোত যি এডভাৰটাইজ আহিছে আৰু সেই এডভাৰটাইজৰ বিপৰীতে যি পোষ্ট আছে আৰু সেই পোষ্টটোৰ নাম আপোনালোকে লিখি দিব লাগিব অৰ্থাৎ আপোনালোকে নিজে যেটো এপ্লাই কৰে যি পোষ্টত এপ্লাই কৰে সেই পোষ্টৰ নাম লিখি দিব উদাহৰণ হিচাপে যদি সেলস এক্সিকিউটিভৰ পদ আহিছে তেনেহলে লিখি দিব পাৰে স্ক্ৰীনত দেখাৰ দৰে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ সেলস এক্সিকিউটিভ বুলি এই সাবজেক্ট লাইনত লিখি দিব আৰু যদি তেনেদৰে ফিল্ড এক্সিকিউটিভৰ পদ আহিছে তেনেহলে এনেদৰে লিখি দিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ফিল্ড এক্সিকিউটিভ বুলি ওকে এনেদৰে আপোনালোকে লিখি দিব পাৰিব পোষ্টৰ বিপৰীতে এই কিন্তু সাবজেক্টত মেনশন কৰিব তেতিয়া এটো অতিকৈ জৰুৰী আৰু ইয়াৰ পিছত যি আপোনালোকে কম্পোজ ইমেইল বুলি দেখা পাইছে আৰু এই কম্পোজ ইমেইলটো আপোনালোকে কিছুমান কথা লিখি দিব লাগিব ফ্ৰেছাৰ সকল অলপ বেলেগকৈ লিখিব লাগিব আৰু যিসকল এক্সপেৰিয়েন্স আছে সেই সকলো বেলেগকৈ লিখিব লাগিব আৰু মই এই ভিডিঅ'টো দেখুৱাই দিম যিসকল ফ্ৰেছাৰ আছে সেই সকলে এই কম্পোজ ইমেইলটোত এনেদৰে লিখিব ডিয়াৰ ছাৰ মেডাম বুলি যি স্ক্ৰীনত দেখা পাইছে আৰু এইটো লিখি দিব আই এম ৰাইটিং টু এপ্লাই ফৰ দি পজিশ্যন অফ যিটো পজিশ্যনৰ আপোনালোকে এপ্লাই কৰিব সেই পজিশ্যনটো ইয়াত নাম লিখি দিব বেলেগ বেলেগ পজিশ্যন হলে বেলেগ বেলেগ ইয়াত নাম লিখিব লাগিব আৰু আপোনালোকে এডভাৰটাইজ মানে অনুসৰি এইটো লিখি দিব তাৰপিছত লিখিব ইন ইয়ৰ কোম্পানী আই হেভ ৰিচেণ্টলি কমপ্লিটেড মাই যিটো কোৱালিফিকেশ্যন আপোনালোকে ৰিচেণ্টলি কোৱালিফিকেশ্যন যিটো পাছ কৰিছে সেইটো লিখি দিব যিসকল ফ্ৰেছাৰ হয় আৰু ফ্ৰম যিটো ইনষ্টিটিউট সেই ইনষ্টিটিউটৰ নাম লিখি দিব ইয়াৰ পিছত দেখা পাইছে দো আই এম এ ফ্ৰেছাৰ এই কিন্তু সেন্টেন্সখিনি লিখি দিব আই এম এ ফাৰ্ষ্ট লাৰ্নাৰ এণ্ড ইগাৰ টু কণ্ট্ৰিবিউট টু ইয়ৰ কোম্পানী বুলি আই হেভ এটেচ মাই ৰেজিউম ফৰ ইয়ৰ কনচিডাৰেশ্যন বুলি লিখি দিব আৰু লাষ্টত কিউ ফৰ ইয়ৰ টাইম বুলি এইটো লিখি দিব আৰু ইয়াৰ লগতে কিন্তু এই যিটো চিনচিয়াৰলি বা ইয়ৰ ৰিগাৰ্ড বুলি লিখি দিব পাৰে আপোনালোকৰ নিজৰ যি ফুল নাম যেটো আছে ফুল নামটো লিখি দিব আৰু কন্টেক্ট নাম্বাৰটো লিখি দিব যিসকল ফ্ৰেছাৰ আছে আৰু যিসকল এক্সপেৰিয়েন্স সকলে এনেদৰে লিখিব যি আপোনালোকে স্ক্ৰীনত দেখা পাইছে ডিয়াৰ ছাৰ মেডাম বুলি একেদৰে লিখিব আগতে দেখুৱাৰ দৰে লিখি দিব আই এম ৰাইটিং টু এপ্লাই ফৰ দি পজিশ্যন অফ যেটো জব টাইটেল আছে জব টাইটেলটো কোনটো পজিশ্যনত এপ্লাই কৰিব সেই জব টাইটেলটো কিন্তু লিখি দিব ইয়াত তাৰপিছত ইন ইয়ৰ কোম্পানী আই হেভ আপোনালোকৰ কিমান বছৰ এক্সপেৰিয়েন্স আছে সেই এক্সপেৰিয়েন্সৰ ইয়াত লিখি দিব লাইক যদি 10 ইয়াৰ্ছ থাকে 10 ইয়াৰ্ছ 12 ইয়াৰ্ছ তেনেকৈ লিখি দিব আৰু কোনটো ফিল্ডত আছে সেইটো লিখি দিব স্ক্ৰীনত দেখাৰ দৰে আৰু কাৰেণ্টলি ৱৰ্কিং কি কোম্পানীত কাম কৰি আছে সেইটো লিখি দিব পাৰে বা প্ৰিভিয়াছ যদি আপোনালোকে কৰিছে তেনেহ'লে সেই প্ৰিভিয়াছ ৱৰ্কেট যিটো কোম্পানীৰ নাম তাত লিখি দিব সেম স্ক্ৰীনত দেখুৱাৰ দৰে ওকে ইয়াৰ পিছত লিখি দিব আপোনালোকে ডিউৰিং দিছ টাইম আই হেভ গেইন আপোনালোকে কি স্কিল শিকিলে তাত এটা বা দুটা মেনশ্যন কৰি দিব সেই পোষ্টটো ৰিলেটেড হ'ব লাগিব কিন্তু তেতিয়া বেছি ভাল আৰু লগতে বা পোষ্টৰ ৰিলেটেড নহ'লেও লিখি দিব পাৰে আৰু এণ্ড আই বিলিভ মাই বেকগ্ৰাউণ্ড উড বি ভেলুৱেবল এডিশ্যন টু ইয়ৰ টিম আই হেভ এটেচ মাই ৰেজিউম ফৰ ইয়ৰ কনচিডাৰেশ্যন বুলি এইটো লিখি দিব আৰু পিছত যি লাষ্ট লাইন দেখা আছে স্ক্ৰীনত দেখা পাইছে থেংক ইউ ফৰ ইয়ৰ টাইম আৰু চিনচিয়াৰলি বা ইয়ৰ ৰিগাৰ্ডছ বুলি লিখি দিব পাৰে আৰু ইয়াত আপোনালোকৰ ফুল নাম আৰু কণ্টেক্ট নাম্বাৰ লিখি দিব সেই যি কম্প'জ ইমেইল আইডিটোত সেই তাতে লিখি দিব যিসকল এক্সপেৰিয়েন্স এনেদৰে লিখিব পাৰে যিসকল ফ্ৰেছাৰ হয় ফ্ৰেছাৰ হ'লে এনেদৰে লিখি দিব পাৰিব ইয়াৰ পিছত আপোনালোকে বায়'ডাটাখন ইয়াত এটেচ কৰি দিব এটেচ কৰিব বাবে এই যি অপশ্যনটো দেখা পাইছে এনেদৰে আপোনালোকে স্ক্ৰীনত নিজৰ তাতো দেখা পাব ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব ফটো কেমেৰা ফাইলছ আৰু ড্ৰাইভ বুলি দেখাব এই যি ফাইলছ অপশ্যনটো আছে এই ফাইলছ অপশ্যনটোতে
ক্লিক কৰি দিব আপোনালোকে বিভিন্ন আপোনালোকৰ যি য'ত আপোনালোকৰ লোকেশ্যন আছে বায়'ডাটাখন য'ত আছে বিচাৰি ল'ব আৰু যদি বায়'ডাটাখন বিচাৰি পাই যায় এই যি এনেদৰে অপশ্যন এটা দেখাব তাতে বা বায়'ডাটাখন যদি ইয়াত থাকে য'ত থাকে তাতে ক্লিক মাৰি দিব অ'কে কৰাৰ পিছত স্ক্ৰীনত দেখাৰ দৰে যি বায়'ডাটা বুলি দেখা পাইছে আপোনালোকে এই বায়'ডাটা বুলি স্ক্ৰীনত আপোনালোকৰ ওলাই যাব বায়'ডাটাখন তেনেকৈ ওলাই যাব আৰু যি লিখা আছিলে এইবিলাক সকলো দেখি যাব দেখাৰ পিছত এই যিটো অপশ্যন দেখা পাইছে এইটো চেণ্ড অপশ্যন হয় চেণ্ড আপোনালোকে য'লৈ চেণ্ড কৰিব বিচাৰে তালৈ চেণ্ড হৈ যাব এই অপশ্যনটোত ক্লিক কৰিব আৰু আপোনালোকে নিজৰ যি বায়'ডাটাখন আৰু যি লিখিব লগা আছিলে চব যিটো লিখা হৈ গ'ল আৰু যদি ফাইনেল হৈ যায় তেনেহ'লে ইয়াত এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব আৰু বায়'ডাটাখন সেই যি অফিচিয়েল যিটো কোম্পানী ইমেইল আইডি আছে তালৈ যাবগৈ আৰু আপোনালোকৰ যিটো এপ্লিকেশ্যন সেইটো কমপ্লিট হৈ যাব